নমস্কাৰ। বিদ্যালয়সমূহৰ কাৰণে এটি অত্যন্ত গুৰুত্বপূৰ্ণ কথা জনাব বিচাৰিছোঁ। প্ৰত্যেকখন বিদ্যালয় প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে যিমানবিলাক বিদ্যালয় আছে, LP, ME, হাই স্কুল, হায়াৰ ছেকেণ্ডাৰী, প্ৰত্যেকখন বিদ্যালয়ৰ কাৰণে এটি অত্যন্ত গুৰুত্বপূৰ্ণ কথা জনাব বিচাৰিছোঁ। আমি ইতিমধ্যে জানো, এই প্ৰত্যেক বছৰে অৰ্থাৎ 2016 চনৰ পৰা ভাৰত চৰকাৰে স্বচ্ছ বিদ্যালয় পুৰস্কাৰ দি আহিছে আৰু তাক লৈ ইতিমধ্যে নটিফিকেশ্যন জাৰি কৰা হৈছে। ফেব্ৰুৱাৰী 10 তাৰিখ হৈছে স্বচ্ছ বিদ্যালয় পুৰস্কাৰত ৰেজিষ্ট্ৰেশ্যন কৰাৰ অন্তিম সময়সীমা আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত 25 তাৰিখৰ আগত বিদ্যালয়সমূহে ডকুমেণ্টছবিলাক আপলোড কৰিব লাগিব। আৰু এই স্বচ্ছ বিদ্যালয় পুৰস্কাৰত যেতিয়া এপ্লাই কৰিব লাগিব, সেই সময়ত এখন বিশেষ চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব। সেইখন হৈছে আপোনালোকৰ বিদ্যালয়ৰ এই পানীৰ পৰীক্ষা কৰাৰ এখন চাৰ্টিফিকেট। ইতিমধ্যে PHC-ত এই পানী পৰীক্ষা কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে, বিনামূলীয়াভাৱে কৰা হ'ব আৰু ইতিমধ্যে তাক লৈও অফিচিয়েল লেটাৰ ইছ্যু হৈছে। গতিকে প্ৰত্যেকখন বিদ্যালয়ে আপোনালোকে আপোনালোকৰ বিদ্যালয়ৰ যি চ'ৰ্চ অফ ৱাটাৰ, পানী যি আছে, তাৰ পৰা পানী সংগ্ৰহ কৰি আপোনালোকে এই পানী পৰীক্ষা কৰিবৰ কাৰণে ব্যৱস্থা কৰক। আৰু আপোনালোকৰ যিহেতু আগন্তুক গুণোৎসৱ আহি আছে, গুণোৎসৱৰ সময়তো এই চাৰ্টিফিকেটখনৰ প্ৰয়োজন হ'ব। লগতে আপোনালোকে স্বচ্ছ বিদ্যালয় পুৰস্কাৰৰ যেতিয়া এপ্লাই কৰিব লাগিব, যিহেতু প্ৰত্যেকখন বিদ্যালয়ে ইয়াত এপ্লাই কৰাটো কম্পালচৰি, গতিকে তাতো আপোনালোকৰ প্ৰয়োজন হ'ব। আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক প্ৰত্যেকখন বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীয়ে যাতে কথাটো গম পাবৰ কাৰণে সক্ষম হয়। ধন্যবাদ।